জানা মই কোন স্বামী দেবদাৰু দেবতা আৰু কি জানা আৰু জানিবৰ প্ৰয়োজন মই ভূত পুত্ৰ জানো নাজানা নাজানা পদ্মা ভূত পুত্ৰ মই আছিলো এদিন আজি হলো কুঞ্জীৰ পুত্ৰ মই জ্যেষ্ঠ বান্ধৱ উপহাস নুহে পদ্মা মাতাহি নিজ মুখে যমুনাৰ তীৰত হৈ গ'ল আজিৰ প্ৰভাতত ৰাধাৰ ৰংগন তুমি নহয় নহয় জ্যেষ্ঠ পুত্ৰ তৰুণ প্ৰথম জয় করুণা নহয় পদ্মা নিজে প্রতারণা নহলে ব্যর্থ করে জীবনের সোণালী গরিমা ফির পাতি লই লই দেখির বিহাব অন্তিমর জমনিকা পড়ার আগতেই জানিল হেতেন যদি মাতৃমুর কুন্তি বলি স্বার্থপর স্বার্থপর সকলেরই স্বার্থপর সোনা পদ্মা কলঙ্ক কালী মাহানি হই খবরে পড়া হহিল যাতনা কত প্রমাণ কথা এতিয়া তো জননীৰ নেকান দিলে প্ৰাণ এই কুলত ঢপলিয়া সত্যদূৰ নয় অস্ত শিক্ষা দিলে ঘৃণা দ্ৰৌপদী হৰঙ্গৰ দিনা বৰপৰ বালাই নিজ বুলি হীন বুলি ভূতক নকৰ বুলি বৰমাল্য দান কৰিছি বিকট অপমান কথা কথা তেতিয়া তো জননীৰ নেকান দিলে প্ৰাণ রহস্যের নামে পদ্মা জীবন রহস্য বলি গোপনে আছিল শুনা কুমারী আছিল বুলি জননী যেতিয়া আদিত্য জগত দেখা পালে তেতিয়াই কৰ্ণক তোমাৰ অৰংগৰ সেৱা ধুই নিকা কৰিবৰ উপায় আছিল মাথোন নিসহায় নিদোষী শিশুক জ্ঞান কৰি নদীৰ পুতলা অকাতৰে অম্লান বদনে নদীৰ গৰ্ভত বিসৰ্জনীয়া কিয় নিদিব নহ'লে যে নাথাকে সতী নাৰীৰ সতীত্ব মহিমা জ্ঞান হোৱা পদ্মা তথাপি জননী মোৰ আৰাধ্য জননী নালাগে ৰাজত্ব মোক নালাগে জ্যেষ্ঠতা জীৱনৰ শ্ৰেষ্ঠ কৰ্ম